Hello friends, namaskar. Moshumi apunalokok mor YouTube channel loi punorbar swagatam janaisu. Friends, aji ami ahisu bazar loi Horthebari Puran bazar aru tat aji ami ekhon dokan lom. Aji tat bhagobot pat kori ase aru ami tale ahisu. Eya bhagobot pat kori ase. আজি দিনটো ভাল শুক্রবার লগতে ধনতেরাস 10 তারিখ হয় নভেম্বরের আর খুব ভাল ধুনিয়া এটা দিন এই কারণে আমি রুমটো ললো আজি আমি আহি পর আগতে ভাগবত পাঠ আরম্ভ করেছে আর আমি আহি পালো আমি অকমান ভাগবত পাঠ শুনিলো ভাগবত পাঠ হল আর দেউতা হাতে বহি এনেকৈ কথা পাতি আছে তারপরে আমি দোকানখন সজাম ধুনিয়াকৈ দিনত বস্তুবিলাক এনেকৈ চিজিল লগাই ললোঁ আৰু বহুত কিবাকিবি ইয়াত সোমাব আছে টেবুল সোমাব আছে এই দোকানখনৰ ভিতৰত আৰু গ্লাছ লগাব আছে বহুতে কাম আছে দোকানখনৰ কিন্তু এতিয়া আজি এনেদৰে চলিব কাইলৈ গ্লাছ লগাব আৰু এনেদৰে আজি কাম খোলা হৈ থাকিব আৰু বহুতে বহুতখিনিয়ে কাম আছে আৰু আজি এনেকৈ লৈ লোৱা হ'ল মানে আৰু তাৰপাছত আৰু আজি নগ'লে মানে বেয়া নহ'ব আৰু দেৰি হ'ব সেইকাৰণে আজি লৈ লোৱা হ'ল আজি হৈছে নেক্সট ডে আৰু আজি শনিবাৰ আৰু আজি এখেতসকলে এনেদৰে ক্লাছ লগাব আহিছে নলবাৰীৰ পৰা আহিছে কাম কৰি আছে যেতিয়া দোকানখন মুকলি হৈ আছে তেতিয়া ভাল নালাগে আৰু বহুত ধূলাবৰিৰ ভিতৰত সেইকাৰণে এনেদৰে ক্লাছ লগাব লাগিব ধুনীয়াকৈ তেতিয়া দোকানখন দেখিবলৈও ভাল লগা হ'ব আমাৰ দোকানখন হৈছে অনলাইন দোকান নাম হৈছে জিতু অনলাইন আৰু ইয়াত সকলো ধৰণৰ অনলাইন কাম কৰা হ'ব আৰু লগতে ফটোষ্টেট লেমিনেশ্যন ডি টি পি আৰু বিদ্যুতৰ বিল সংগ্ৰহ কৰা হ'ব ইয়াতে
এটা গ্লাস লগোৱা কামখিনি কমপ্লিট হ'ল। বাহিৰৰ পৰা দেখুৱাইছোঁ, চাওকচোন এতিয়া খুবেই ভাল লগা হৈছে। আৰু এইটো বাহিৰ চাই খৰিমা বহি আছে, আৰু এনেকৈ দৰ্জাখন দিব লাগিব। আৰু পিছত এতিয়া এইখিনি দিয়া হ'ল। লাহে লাহে এটা এটাকৈ কামবিলাক চলি থাকিব। যি এয়া মোৰ লগ দোকানী লগ, হয়নে হয়নে? এইটো এটা লগ, এই দুটা মোৰ সংগী। এতিয়া ৰাতি হ'ল আৰু এতিয়া ঘৰত যাব ওলাই আছোঁ। অলপ অলপ ঠাণ্ডাও পৰিছে, ঠাণ্ডাৰ কাপোৰ পিন্ধিম। আৰু তাৰপাছতে আজি আৰু আজিৰ কাৰণে আৰু ডিউটি শেষ, আৰু অহাকালি আকৌ আহিব লাগিব। এতিয়া ঠাণ্ডা কাপোৰ পিন্ধি আছোঁ। এইখন যে কাঠৰ বেৰখন দেখিছে পিছফালে, ইয়াত মানে দীঘল হয় ৰুমটো, আৰু এইখিনি অলপমান ওপৰত কাম আছে আৰু সেইকাৰণে এনেকৈ থোৱা হৈছে। আৰু ইয়াত এটা বেলেগ আইটেম আছে আৰু, পিছত ভালদৰে যেতিয়া কমপ্লিট হ'ব ৰুমটো তেতিয়া দেখাম। আমাৰো অকণমান দৌৰাদৌৰিৰ কাৰণে আমি এনেকৈ লৈ থ'লোঁ ৰুমটো। আজি হৈছে 3 নম্বৰ দিন আৰু আজি হৈছে দেৱালী, আৰু সকলোকে দেৱালীৰ শুভকামনা জনালোঁ, বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আজি দেৱালীৰ দিনা কলপুলি পুতিম আৰু অকণমান পাছত, আৰু চাকি তিয়াই থৈছোঁ, চাকি দিব লাগিব সন্ধিয়া। আৰু ইয়াত চাকি জ্বলালোঁ আহি, ইয়াতো এটা সৰুকৈ মন্দিৰ সজাব লাগিব। এতিয়া এনেকৈয়ে দি থৈছোঁ। আৰু আমাৰ এনেকুৱা এখন দোকান দিবলৈ বহুতেই ইচ্ছা আছিল, বহুত দিনৰে আশা এটা আছিল আৰু, আৰু এতিয়া পূৰণ হ'ল বুলি ভাবিছোঁ। কেনেকুৱা সফল হ'ব নাজানো, কিন্তু ভাল লাগিছে বহুত। আপোনালোকেও আশীৰ্বাদ কৰিব যাতে আগুৱাই যাব পাৰে। আজি হৈছে পোহৰৰ উৎসৱ দীপাৱলী, আৰু খুবেই ভাল লাগে। আজি দিনটো চাৰিওফালে পোহৰাই তোলে, খুবেই বেছি ভাল লাগে। আৰু মই এনেদৰে চাকি জ্বলাই আছোঁ। অকণমান পাছত দেৱালী চাবলৈ ওলাই যাম আৰু আপোনালোককো দেখুৱাই থাকিম। বহুত বেছি ভাল লাগে। সৰ্থেবাৰী সভাৰ যিটো ফিল্ডত মন্দিৰ আছে, জগন্নাথ মহাপ্ৰভুৰ মন্দিৰ, তাত যাম। তাত বহুত ধুনীয়াকৈ চাকি জ্বলাইছে, এবাৰ চাই দিম। তাত বহুত চাকি জ্বলাই বহুত বেছি ভাল লাগে পৰিৱেশটো। সকলোৱে চাকি বন্তি জ্বলাই দেৱালী চাবলৈ ওলাই আহিব। অকণমান পাছত বহুত মানুহ হ'ব আৰু মন্দিৰতো বহুত মানুহ হ'ব। তাত যাম। ইয়াৰ পৰা একেবাৰে ওচৰ, আমাৰ দোকানৰ পৰা একেবাৰে ওচৰ পুৰণ বজাৰৰ পৰা, তাত যাম। গৈ আপোনালোকক দেখুৱাই থাকিম। এতিয়া মন্দিৰত আহিছোঁ দেৱালী চাবলৈ। চাওকচোন ইমান ধুনীয়াকৈ চাকিবোৰ জ্বলাইছে, বহুত বেছি ভাল লাগিছে। ইয়াতে সৰ্থেবাৰীৰ সভা হয়, জানে সকলোৱে, বহুত বেছি ডাঙৰ সভা হয়। মন্দিৰটোৰ চাৰিওফালে ঘূৰি ঘূৰি চালোঁ, বহুত বেছি ভাল লাগিছে। আগতো চাকি দিলোঁ দায়িত্ব।
ক ে আৰু আজি হৈছে আমাৰ দোকান দুৱা 4 নম্বৰ দিন আৰু আজি ইয়াত ক্লাছত লিখা হৈছে এনদৰে খুৰা লিখি আছে তাৰ পাছতে কমপ্লিট হলে কেনেকুৱা হয় দেখিম